সকলোলৈকে নমস্কাৰ জনাইছোঁ তলস্থ ছিক্সা ইউটিউব চেনেল লৈ পুনৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছোঁ প্ৰাচীন ভাৰতৰ এখন অতি পুৰণি বিশ্ববিদ্যালয় তক্ষশিলা বিশ্ববিদ্যালয় তেন্তে আমি পলম নকৰোঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ পৃথিৱীৰ এখন অতি পুৰণি বিশ্ববিদ্যালয় তথা প্ৰাচীন ভাৰতৰ এখন অতি পুৰণি বিশ্ববিদ্যালয় হৈছে তক্ষশিলা বিশ্ববিদ্যালয় এই বিশ্ববিদ্যালয়খন সপ্তম শতিকাত প্ৰতিষ্ঠা হৈছিল অৰ্থাৎ ছেভেন হাণ্ড্ৰেড বি চিত পাকিস্তানৰ পঞ্জাৱতে অৰ্থাৎ পূৰ্বতে এক ল ভাৰততে আছিল কিন্তু দেশ বিভাজন হোৱাৰ পাছত পাকিস্তানৰ পঞ্জাৱ প্ৰদেশৰ ৰাৱালপিণ্ড জিলাত তক্ষশিলা নামৰ এখন চহৰ আছিল অৰ্থাৎ গান্ধাৰ জনপ্ৰদৰ ৰাজধানী আছিল তক্ষশিলা ৰামায়ণৰ মতে ৰামৰ ভায়েক ভৰতৰ পুত্ৰ তক্ষই এই বিশ্ববিদ্যালয়খন স্থাপন কৰিছিল বুলি উল্লেখ আছিল ইয়াত ওঠৰবিধ শিক্ষা প্ৰদান কৰা হৈছিল তাৰ ভিতৰত আয়ুৰ্বেদ বিজ্ঞান জ্যোতিষবিজ্ঞান সমুদ্ৰশাস্ত্ৰ সমৰ কলা শস্ত্ৰ সঞ্চালন দৰ্শন অৰ্থনীতি চতুৰ্দ ৰাষ্ট্ৰনীতি সৰ্ববিদ্যা তন্নবিদ্যা মন্ত্ৰবিদ্যা মনোবিজ্ঞান ললিত কলা চিত্ৰকলা আদি বিভিন্ন বিষয়ৰ শিক্ষা প্ৰদান কৰা হৈছিল কিন্তু এই বিশ্ববিদ্যালয়খন মেডিচিনৰ বাবেহে অধিক বিখ্যাত আছিল এই বিশ্ববিদ্যালয় আছিল বিভিন্ন সংস্কৃতিৰ সমন্বয় ঐক্য কাৰণ ইয়াত পঢ়িবলৈ পশ্চিমৰ পৰা পাৰস্য দেশৰ পৰা বেক্টেৰিয়া আৰু মগধ দেশৰ পৰাও ছাত্ৰ আহি পঢ়িছিলহি ইয়াতে অত্ৰীয় ঋষিয়ে আয়ুৰ্বেদ শিক্ষা দিছিল বুদ্ধদেৱৰ চিকিৎসক জীৱক অত্ৰীয়মুনিৰে ছাত্ৰ আছিল ইয়াৰ উপৰিও চাণক্য পানিনী চন্দ্ৰগুপ্ত মৌৰ্যই এই বিশ্ববিদ্যালয়ত পঢ়িছিল ইয়াত একেলগে দহ হাজাৰ পাঁচশৰো অধিক শিক্ষাৰ্থীয়ে পঢ়িব পাৰিছিল এই বিশ্ববিদ্যালয়ত নামভৰ্তিৰ বাবে গুৰুগৃহত প্ৰাথমিক শিক্ষা আঠ বছৰলৈকে মাধ্যমিক শিক্ষা আঠ বছৰৰ পৰা বাৰ বছৰলৈ আশ্ৰমত পঢ়া পঢ়ি আহিলেহে এই বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিবৰ বাবে সুবিধা পায় আৰু এই বিশ্ববিদ্যালয়ত নামভৰ্তিৰ বাবে নিৰ্ধাৰিত বয়স হ'ব লাগিব ষোল্লৰ পৰা সোতৰ বছৰ উচ্চ শিক্ষা লাভৰ বাবেহে এই বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিছিল ধনী দুখীয়া সকলোকে এই বিশ্ববিদ্যালয়ত শিক্ষা প্ৰদান কৰা হৈছিল ইয়াত ডিগ্ৰী বা ডিপ্ল'মা দিয়া নহয় কেৱল নলেজৰ ওপৰত গুৰুত্ব দিয়া হৈছিল ইয়াত স্পেচিয়েল টিচাৰৰ আণ্ডাৰত অৰ্থাৎ বিশেষ শিক্ষকৰ তলত পাঁচশজন শিক্ষাৰ্থী আৰু জেনেৰেল শিক্ষকৰ তলত অৰ্থাৎ সাধাৰণ শিক্ষকৰ তলত বিছজন শিক্ষাৰ্থী আছিল নাইনটিন এইট্টি চনত ইউনেস্কোৱে এই বিশ্ববিদ্যালয়খনক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে স্বীকৃতি কৰি প্ৰদান কৰিছে এতিয়া আমাৰ মনত প্ৰশ্ন হয় কি তক্ষশিলা বিশ্ববিদ্যালয়খন ধ্বংস কেনেকৈ হৈছিল আমি পাইছোঁ যে হিন্দু ধৰ্ম গ্ৰহণ কৰা সোণাৰ ৰজাই উত্তৰ ভাৰতৰ কিছু অংশ দখল কৰাৰ পিছত বৌদ্ধ ধৰ্মৰ প্ৰতি ইক্ষাম্বিত হৈ তক্ষশিলা বিশ্ববিদ্যালয়খন ধ্বংস কৰিছিল তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নেক্সট আমি নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে কিছু কথা নেক্সট এটা ভিডিঅ'টো লৈ আহিবলৈ চেষ্টা কৰিম ধন্যবাদ